গৈ আছো অকলে আৰু ইহঁত দুটা ৰুমত থাকিব টিউব আনিবৰ কাৰণে গাড়ী ইয়াতে আছে আমাৰ টাৱাং দূৰটোত এতিয়াই সমস্যা আহি পৰিলে তাৰ গাড়ীখন পাহাৰৰ মাজত কালি ফুটি গ'ল আৰু এতিয়া গৌৰৱৰ গাড়ীৰ টিউব আনিবৰ কাৰণে মই টাৱাঙলৈকে অকলে গৈ আছো গাড়ীত টাৱাঙলৈকে যাবৰ কাৰণে চেষ্টা কৰোঁ আছিলোঁ সেইটো জেগাৰ নাম আছিলে হোটেল কোম্পানী আৰু লিফ্ট খুজিবৰ কাৰণে চেষ্টা কৰোঁ কিমান দূৰ সম্ভৱ নাজানো টাৱাং পাওঁনে নাই এইটো এটা চেলেঞ্জেই হয় মোৰ বাইক থৈ দিলোঁ বড়ো বাইকখনৰ পামচাৰ হৈ আছে টিউব লাগে সিহঁতে যাবৰ কাৰণে সাহস কৰা নাই মই ওলাই আহিছোঁ এটা লিফ্ট খুজি কিনে গৈ থাকিম আৰু হাঁ জংমে পুছা সবকো পুছা লেকিন ওয়া পে কই নেই মিলা একই টায়ার দোকান থা উসমে নেই হে ও রিপেয়ার কার টায়ার ভি লেকে গিয়া রিপেয়ার ভি নেই হুয়া অভি টাউং মে মিলেগা তো লেকে আয়েগা কাল আৰু মাঘতে ইয়াতে তাতে কাম কৰি আছে বাচ্চাটো ইয়াতে থৈ দিছে পুৰা টিকলি ঘণ্টামান হৈ গ'ল গাড়ীয়ে পোৱা নাই গাড়ী ৰখি আছোঁ উপায় নাই আৰু কি কৰিম ইয়াতে ৰখি আছোঁ চাওঁ কিমান দূৰ সম্ভৱ গাড়ী পাওঁনে নাপাওঁ কি হয় কি নহয় চাই লওঁ তাৰপিছত দেখা যাব বৈ আছে পুৰা নদী বৈ আছে নজৰিয়াই অলগে গ'লোঁ দাদাই লিফ্ট দি দিলে গাড়ী চুমুৰ ভিতৰত আছোঁ আৰু এতিয়া গৈ আছোঁ টাৱাঙলৈকে আহিছিলোঁ আৰু এতিয়া চাহ খাই আছোঁ আধা ৰাস্তাত আৰু 25-30 কিলোমিটাৰমান বাকী আছে টাৱাঙলৈকে তালৈকে গৈ আছোঁ আৰু টিউব বিচাৰি গ্লেমাৰে কিন্তু পুৰা চাথ দিছে দেই মোক গ্লেমাৰ গাড়ীখনে পুৰা মজা টিপ টপ কণ্ডিশ্যন হৈ আছে কিন্তু ৰয়েল এনফিল্ডৰে টায়াৰ পামচাৰ হৈ গ'ল আৰু এতিয়া টিউব বিচাৰি টাৱাঙলৈকে আহি আছোঁ চাই থাকক ভিডিঅ'টো ভাল লাগিব আৰু ইয়াতে টিউব বিচৰাত লাগি দিছোঁ পুৰা টিউব বিচাৰি আছোঁ আৰু দোকান বোলে আছে তলৰ ফালে গৈ কিনে চাওঁ কোনো আইডিয়া নাই কোনফালে আছে কি আছে চাই লওঁ তাৰপিছত দেখা যাব টাৱাং টাউনৰ মাজত বিন্দাছ ঘূৰি আছোঁ দোকানবিলাক বন্ধ ইয়াতে বিহুৰ নিচিনা কিবা উৎসৱ এটা চলি আছে উৎসৱটোৰ নাম হ'ল লচ্ছৰ বুলি কয় টাউনখন মোটামুটি ডাঙৰে আছে টাৱাং পুৰা মজাদাৰ গৈ কিনে চাওঁ কি হয় ওপৰত যাব দিলে এজন মানুহক সুধিলোঁ ঠাণ্ডা আছে ইয়াতে কিন্তু বৰফ নাই আৰু হোটেল আছে কেও পিনে চাওঁ কি হয় এতিয়া টিউবটো যদি পাই যাওঁ ৰাতিয়ে গুচি যাম গোটেই দোকান বন্ধ টাৱাঙত টায়াৰ দোকান বিচাৰিয়ে পোৱা নাই এতিয়ালৈকে আহি অকলে অকলে এটা ৰুম লৈ ল'লোঁ উপায় নাই এইটো ৰুম আৰু এইটো বাথৰুম এইটো হ'ল বাথৰুম চিংগুল আৰু লৈ ল'লোঁ উপায় নাই আজি ৰাতিটো যেনে তেনে থাকি কালি ৰাতিপুৱালৈকে টাৱাং হোটেলত আছোঁতো পুৰা ধুনীয়াকৈ মাছ বনাই দিলে দালি আলু ভাজি আৰু এইফালে ভাত এইফালে আৰু মই ভাতটো খাই লওঁ আৰু কালি ৰাতিপুৱালৈকে টাৱাং দেখুৱাম আপোনালোকক ধন্যবাদ।